হয় মই বৰ্তমান উপস্থিত আছোঁ বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত ছেৰ্চবাৰী গ্ৰেৰেণ্টা গাঁৱত ইয়াত পথ নিৰ্মাণৰ অভিযোগ তুলি স্থানীয় ৰাইজ আজি ঠিকাদাৰৰ বিৰুদ্ধে ওলাই অহা পৰিলক্ষিত হৈছে কিয়নো স্বাধীনতাৰ সুদীৰ্ঘ বছৰৰ পিছত বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত এই ছেৰ্চবাৰী গেৰেণ্টা অঞ্চলত পকী পথ নিৰ্মাণৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু ইয়াক লৈ এই অঞ্চলবাসীয়ে আদৰণি জনাইছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কিন্তু ঠিকাদাৰে এই পথ নিৰ্মাণত এক অনিয়ম সংঘটিত কৰাৰ অভিযোগ তুলিছে এই অঞ্চলটোৰ লোকসকলে আৰু আজি এনেধৰণে এইসকল গাঁওবাসী ওলাই অহা পৰিলক্ষিত হৈছে ঠিকাদাৰৰ বিৰুদ্ধে আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এয়া হৈছে বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত চৰিচবাৰী আৰু গ্ৰেণ্টা অঞ্চলৰ যিসকল লোক তেওঁলোক এনেধৰণে ঠিকাদাৰৰ বিৰুদ্ধে আজি ওলাই অহা পৰিলক্ষিত হৈছে আৰু মই সেই পথটোৰ দৃশ্য দেখাইছোঁ এয়া হৈছে হীৰাজুলি চাহ বাগিচাৰ পৰা শ্বেৰ্চবাৰী গেৰেণ্টা সংযোগী যি গুৰুত্বপূৰ্ণ পথ এই পথটো সুদীৰ্ঘ বছৰে পকীকৰণ হোৱা নাছিলে আৰু বাৰিষা হ'লে এই অঞ্চলৰ লোকসকলে এই পথেদি যাতায়াত কৰোঁতে দুৰ্ভোগ ভুগি আহিছিল এই অঞ্চলটোত ওৱান জিৰ' এইট বা যান বাহন অহা নাছিলে যিহেতু বাৰিষা হ'লেই এই পথটো বোকাময় হৈ পৰে আৰু অঞ্চলটোৰ লোকসকলে এই সন্দৰ্ভত বিভাগীয় কৰ্তৃপক্ষ বিধায়ক মন্ত্ৰীক দাবী জনাই অহাৰ পিছত শেহতীয়াকৈ এই পথটো পকীকৰণৰ বাবে এক আঁচনি ৰূপায়ণ কৰিছে চৰকাৰে যদিও এই আঁচনি ঠিকাদাৰে পথ নিৰ্মাণৰ কাম আৰম্ভ কৰিছে আৰু ঠিকাদাৰে এই পথ নিৰ্মাণত ব্যাপক অনিয়ম সংঘটিত কৰাৰ এক গুৰুতৰ অভিযোগ উত্থাপন কৰিছে এই অঞ্চলটোৰ লোকসকলে আৰু এনেধৰণে এই পথ নিৰ্মাণৰ অনিয়ম হোৱা বুলি অভিযোগ তুলি স্থানীয় ৰাইজ আজি ওলাই অহা পৰিলক্ষিত হৈছে কি ক'ব কি গাঁও কি হৈছে আপোনালোকৰ হয় নমস্কাৰ আপোনালোকৰ লাইভৰসমূহ কৰ্মকৰ্তালৈ আজি আমি বহু বছর পিছত তথা ভারত স্বাধীনের পিছত আমি এটা রাজা পথ পাইছো এই আপনার পাকা আলির কারণে গতি সরকারে আমাকে এই রাস্তা দিছিল তো আমি আমি এই সর্ষাবারী গেতা গাওয়ার রাইজ হুঁ তো আমার এই রাস্তা আমি ভাল হবলে আমি ঠিকাদারবিলক কুঁ কিন্তু আজি আমি দেখা পাইছো আমার এই রাস্তা আমি পাকা করি গই আছ বা পাবলে গৈ আসো তো ঠিকাদারবাক আমাক যে রাস্তা হব লাগে সেই অনুপাতে রাস্তা এখন আমার কারণে উপযুক্ত হওয়া নাই যেহেতু সরকার স্কিম মতে লাগা। সেইটো করা আমি উচিত বলে ভাবি কারণ বর্তমান আমার যদি ৰাস্তাত আমি দেখা পাইছো প্রায় সে ক্রেভেলর জায়গা খালি বালিখিন দেখা পাইছো গেটি নাই খেল নাই গতিকে খেল নোহোৱাৰ কাৰণে আমাৰ এই ৰাস্তা বধই বালিৰ কাৰণেই আমাৰ চলিব পৰা অসুবিধা হৈছে লগতে আমাৰ বেমাৰী আনা নিয়া এইবিলাক বহুত অসুবিধা গতিকে আমি ছাইট বামবিলাকো আমি দেখা পাইছোঁ একদম সৰু সৰুকৈ দিয়া হৈছে যিটো হ'ব লাগে সেইমতে হোৱা নাই তাকে আমি অনুৰোধ কৰিছোঁ যাতে এই ঠিকাদাৰবিলাকে এইখিনি যাতে ভালদৰে আমাক এই ছাইট বাম তথা গোটেই রাস্তাখিনি যাতে ভালকে বনায় তাকে আমি কামনা করছো যাতে ভালকে বনাই দিয়ে পথটা নির্মাণ হওয়া নাই তেনেকেই হওয়া নে আমার এই রাস্তা গতি এইবার আমি সরকার পৰা আমি এই রাস্তা পাবল সক্ষম হয়েছ গতি এই রাস্তা আমার চিরদিনের কারণে যাতে ভাল হোক সেইটাই আমি কামনা করছো কি কব হয় আমাৰ যিটো পথটো হিৰা জিলিৰ পৰা আপোনাৰ চৰ্চাবাৰী গিৰিটালৈ অহা পথটো আমি এইবাৰ বৰচলা বিধায়ক বৰচলা সমষ্টি হোৱাৰ লগে লগে আমি যিটো পকীকৰণৰ আমি এটা মানে ৰাস্তা পাইছোঁ তাৰপিছত ইয়াত আমি যি চাইছোঁ ঠেকাদাৰ গেৰেমচা বড়োবলে ইয়াত কিন্তু কাম কৰাটো একদম নিম্ন মাতে মানে কামটো কৰি আছে য'ত আপোনাৰ ইয়াত আপোনাৰ চেণ্ড কেবল দি দিব লাগে ইয়াত অকল ব বালি আছে আপোনাৰ ছাইড বামৰ কাৰণে মাটি দিব লাগে তাত অকল বালি সোধা ইয়াত মানে আমি সেইটোৱে কওঁ যে আমাৰ এতিয়া পাৰ্ট এই হেৰিৰ পৰা আপোনাৰ পি ডাব্লিউ যিটো ডিপাৰ্টমেণ্টৰ পৰা সেইটো চাবৰ কাৰণে আমি হয়তো সেইটো কাৰণে মই মানে বাৰে বাৰে সিহঁতক ডিপাৰ্টমেণ্টক ক'বলৈ মানে হেৰি কৰিছোঁ অহা নাই অহা নাই ডিপাৰ্টমেণ্ট ফালৰ পৰা এবাৰো অহা নাই ইয়াত তেনেকৈ আমি এওঁক বাৰে বাৰে ঠিকাদাৰকো কৈছিলোঁ সি বস্তুটো চাই দিয়ক এইটো চেণ্ড কেবল আপুনি দিয়াই নাই ইয়াত অকল বালি খুদা কওঁতে সিহঁতে কি কয় যে তোমালোকে কি জানা কি যে কাম কৰিছে তোমালোকে এনেকৈ কৈ আমাক ৰাইজেও তেনেকৈ কৈছে তাৰ পিছত আমি চাইড বাম ইটো চাওক আপুনি চাইড বামত মানে মাতিয়ে নাই বালি খুদা সিটো কথা আমি ৰাইজে হয় আমি এওঁক মানে জনালোঁ অৱগত কৰিলোঁ কিন্তু এওঁ আমাৰ ৰাইজৰ কথাটো গুৰুত্ব দিয়া নাই নিশ্চয়কৈ এনেধৰণে ৰাইজে অভিযোগ উত্থাপন কৰিছে এই পথ নিৰ্মাণত এনেধৰণে বিসংগতি হোৱাৰ যিহেতু ইয়াতে বালি দিয়া হৈছে বুলি তেওঁলোকে উল্লেখ কৰিছে য'ত চেম কেবেল দিব লাগিছিলে ইয়াত বালি দিয়া হৈছে আৰু এই পথ নিৰ্মাণত এনেধৰণে বিসংগতি হোৱাৰ অভিযোগ উত্থাপন কৰিছে এই অঞ্চলটোৰ লোকসকলে সুদীৰ্ঘ প বছৰৰ পিছত বিজেপি চৰকাৰৰ আমোলত বৰচলা বিধানসভা সমষ্টিৰ বিধায়ক গণেশ কুমাৰ লিম্বুৰ নেতৃত্বত এই পথ পকীকৰণৰ এক আঁচনি লাভ কৰিছিল আৰু এতিয়া ইয়াৰ নিৰ্মাণ কাৰ্য চলিছে কিন্তু পথ নিৰ্মাণত যি বিসংগতি হৈছে এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষৰ হস্তক্ষেপৰ দাবী জনাইছে এই অঞ্চলটোৰ ৰাইজে আপুনি বিচৰা বাতৰি পাব কেৱল এপ ডাউনলোড কৰিবলৈ